Wow. কলা এটা সোমাই থাকে ভিতৰত, চ' সেইটো কাৰণে সেইটো ওলাবলৈ অলপ কষ্ট হয়। প্ৰথমতে এইটো উলিয়াব ওলাব লাগিব ভিতৰৰ পৰা, কলাৰ দুজত সোমাই থাকে, তাৰপিছতহে নটটো বেকা হৈ কেনে ওলাব। চ' সেইটো হৈ গ'ল না অঁ দাঁতকেইটা ভাগি গ'ল। আৰু দেখোন ইয়াৰ তলত কেইটামান ৰোলাৰ এৰি গ'ল। চেণ্ডেল খোলোৱাৰ পাছত দেখাম আপোনালোকক। চেইনডাল চেঞ্জ কৰিবৰ কাৰণে এই বস্তুটো খুলিব লাগিব। চ' এইটো বস্তুৰ লগত হাফ ষ্টেণ্ডডাল এটেচড হৈ আছে। চ' সেইটো কাৰণে মই এডাল ঘৰতে বনোৱা পেডডগ ষ্টেণ্ড হয়, দেখিবলৈ এনেকুৱা জাষ্ট বেচিক হয়। মই ৰেকমেণ্ড নকৰোঁ এনেকৈ বনাবলৈ, কাৰণ ইয়াৰ এজবিলাক অলপ বেয়া হৈ যায় দাগ লাগি কিনে। মই এইটো ৰাবাৰবিলাক দি লৈছোঁ। চ' মই ৰেকমেণ্ড কৰোঁ কিনি ল'ব লাগে, মোৰ ওচৰত নাই কাৰণে সেনেকৈ চলাইছোঁ আৰু। চ' মই আপোনাক চেইনডাল দেখাব বিচাৰোঁ এতিয়া, কাৰণ টকাটো চেইনডাল দেখাম আপোনাক কি হৈ আছে। এইকেইটা চাওক, ইয়াৰ পৰা এইটো ৰোলাৰ নাই, এইটো ৰোলাৰ নাই, এইটো ৰোলাৰ নাই, এইটো ৰোলাৰ নাই, দুটা পাঁচটা ৰোলাৰ নাই। এইটো যেনেকৈ আছে যেনেকৈ আছে এইকেইটা নাই, পাঁচটা নাই। তাৰপিছত এইটো ৰাখিলে এইটো আছে, ইয়াৰ পাছত নাই। চ' সেইটো কাৰণে চেইনডাল মাত মাতে, বহুত ক্ৰেক বাজে, বেয়া হৈ গ'ল আৰু চেইনডাল। চ' মই এতিয়া চেঞ্জ কৰিম। নতুন চেইনডাল আনিছিলোঁ মই, তাৰ আনবক্সিং কৰা ভিডিঅ'টো মই লগতে দি দিম। চাফা কৰিব লাগিব, বহুত লেতেৰা হৈ আছে। পুৰা লেতেৰা হৈ আছে, এইটো মই চাফা কৰিম। এইখনো বহুত লেতেৰা হৈ আছে, ধুম।
এইটো এটা ইউ টাইপৰ ৱাচাৰ, এইটো এটা 8 নম্বৰৰ নাট লাগি আছে। এতিয়া মই আগতে ঢিলা কৰি থৈছিলোঁ, চ' এতিয়া খোলোতে ইজি হ'ব আৰু। খুলি গ'ল, ইয়াত নিউ এখন লগাম। এখন নিউজ পকেট, Look at this thing, man.
বিচাৰি লাগিব। এই থাকি গ'ল, চৰি।